আৰু আগতে চুৰি কৰা কিবা ৰেকৰ্ড আছে নেকি? মণিকুলমতে এজনী মানুহৰ ঘৰত মানে এইখিনি সামগ্ৰী পালে আৰু বহুতখিনি মানে মন্দিৰৰ সামগ্ৰী পাইছে, বিচনাত অলপ লুকাই থোৱা আছিলে গোটেইখিনি, সেইখিনি আজি আমি উদ্ধাৰ কৰিবলৈ নিশ্চয় নিশ্চয় আৰু আগতে চুৰি কৰা কিবা ৰেকৰ্ড আছে নেকি? মণিকুলম আৰু আমাৰ ষ্টাফে মিলি পেলাই মণিকুলমতে এজনী মানুহৰ ঘৰত মানে এইখিনি সামগ্ৰী পালে আৰু বহুতখিনি মানে মন্দিৰৰ সামগ্ৰী পাইছে, বিচনাত অলপ লুকাই থোৱা আছিলে গোটেইখিনি, সেইখিনি আজি আমি উদ্ধাৰ কৰিবলৈ নিশ্চয় নিশ্চয় নাম কি আছিল লীনা বেগম।